Hello friends, আপোনালোকক মোৰ YouTube চেনেল ডিজিটেল লাইফলৈ স্বাগতম জনাইছো। Friends, আজি এই ভিডিঅ'টো তিনিটা বেষ্ট শ্বেয়াৰ মাৰ্কেটৰ এপৰ বিষয়ে ক'ম, যাৰ জৰিয়তে আপোনালোকে ট্ৰেডিং কৰি আৰু এপটো নিজৰ ফ্ৰেণ্ডছ আৰু ফেমিলিক শ্বেয়াৰ কৰি ঘৰতে বহি অনলাইন ইনকাম কৰিব পাৰে। সো ফ্ৰেণ্ডছ, এই ভিডিঅ'টো শেষলৈকে চাব আৰু এই ভিডিঅ'টোৰ শেষত মই এটা বোনাছ টিপৰ বিষয়ে কৈছো, যাৰ জৰিয়তে আপোনালোকে বেছিকৈ ইনকাম কৰিব পাৰিব। আহক আমি বেছি সময় ওয়েষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিব। সো ফ্ৰেণ্ডছ, আমাৰ প্ৰথম এপটো হৈছে গ্ৰ'w এপটোত আপোনালোকে বহুত ধুনীয়া এটা এক্সপিৰিয়েঞ্চ পাব আৰু এইটো বহুত ইউজাৰ ফ্ৰেণ্ডলি হয়। ইয়াত মেইনলি দুটা টেব আছে, ষ্টকৰ আৰু মিউচুৱেল ফাণ্ডৰ আপোনালোকে দেখিব ফিচাৰ্ছ এণ্ড অপশ্যনছ আছে, IPO এপ্লাই কৰিব পাৰে আৰু তাৰে লগতে SGB গ'ল্ড বণ্ডছ আহি আছে আৰু তাৰোপৰি ETF আৰু ইণ্টাৰনেশ্যনেল ফাণ্ডছো আছে। ইণ্টাৰনেশ্যনেল ফাণ্ডছ মেইনলি USA আৰু চাইনাৰ মাৰ্কেটৰহে আছে। আৰু এই এপটোত যদি ষ্টকৰ বিষয়ে অ'পেন কৰি চাই, ষ্টকত ইয়াত আছেই এখন হৈ গ'ল চাৰ্ট আৰু ফাণ্ডামেণ্টেল এনালাইচিছ আৰু টেকনিকেল এনালাইচিছ কৰিলে ভাল। কেণ্ডেল ষ্টিক আহি যায় পেটাৰ্নছ আৰু এখন ডাঙৰ কৰিবলৈ এৰ'টোত টিপিলে হ'ল। ডাঙৰ কৰিলে ইয়াত বিভিন্ন ধৰণৰ চাৰ্ট আপোনালোকে দেখি পাব আৰু 1 year 1 month 6 months কৰি কিনে তাৰ হিষ্ট্ৰী চাব পাৰে। তাৰোপৰি ইয়াত আছে নিউজ, ইভেণ্টছ, ফিচাৰ্ছ এণ্ড অপশ্যনছৰ ইয়াত দিয়া আছে। নিউজত দেখিব অল বোনাছ ৰাইটছ এণ্ড ডিভিডেণ্ড, কেতিয়া কি বোনাছ দিছিলে, ডিভিডেণ্ড দিছে, সেইখিনি গোটেইখিনি ইয়াত আহি যাব। তাৰোপৰি ইয়াত আছে মাৰ্কেট ডেপ্থ, কি চলিছে মাৰ্কেটত, আৰু তাৰ তলতে ফাণ্ডামেণ্টেল এনালাইচিছ সেইখিনি কৰিব পাৰে আৰু ফাইনেন্সিয়েল যেনে ৰেভিনিউ, প্ৰফিট এণ্ড নেট ৱৰ্থ, কোম্পানীটোৱে কেনেকৈ পাৰফৰ্মেঞ্চ কৰিছে ইয়াৰলি, কোৱাৰ্টাৰলি, সেইখিনি গোটেইখিনি পাব আৰু শ্বেয়াৰ হোল্ডিং পেটাৰ্ণ এইখিনিও আছে। তো ফ্ৰেণ্ডছ, মিউচুৱেল ফাণ্ডত আপোনালোকে দেখিব এনেকুৱা ধৰণৰ পেটাৰ্নছ আছে, এনেকুৱা চাৰ্টছ পাব। সেই চাৰ্টছখনৰ উপৰিও আপোনালোকে তললৈ যদি চায় তেনেহ'লে ৰিটাৰ্ণ কেলকুলেটাৰ দেখিব আৰু ইয়াত কাৰেণ্ট কি ভেলু চলি আছে সেইখিনি ওলায়। আৰু ৰিটাৰ্ণ কেলকুলেটাৰত আপোনালোকে ট্ৰাই কৰি চাব পাৰে 1 yearত আপোনাক কিমান ৰিটাৰ্ণ পাব, কিমান ইনভেষ্ট কৰিলে কিমান পাব, সেই গোটেইখিনি পাব। হোল্ডিংছ দেখাব, পিয়াৰ কম্পেৰিজন, ৰিটাৰ্ণছ এণ্ড ৰেংকিংছ, সেই গোটেইখিনি ইয়াত আছে। সো ফ্ৰেণ্ডছ, গ্ৰ' এপটোত ৰেফাৰ এণ্ড আৰ্ণৰ ফিচাৰ্ছো আছে। ইয়াত যদি আপোনালোকে নিজৰ ফেমিলি আৰু ফ্ৰেণ্ডক ৰেফাৰ কৰে তেনেহ'লে আপুনি আৰু আপোনাৰ ফ্ৰেণ্ডে 100 টকাকৈ পাব আৰু সেই পইচা আপোনাৰ ডাইৰেক্ট বেংকতো সোমাব পাৰে আৰু বা যদি আপুনি বিচাৰে যে ট্ৰেডিং কৰিব, সেই পইচাৰে ট্ৰেডিঙো কৰিব পাৰে। ফ্ৰেণ্ডছ, আমাৰ নেক্সট এপটো হৈছে আপষ্টক্সত আপোনালোকে মিউচুৱেল ফাণ্ডছ, ষ্টকছ, স্মল কেছ, ETF, কমডিটি আৰু কাৰেঞ্চি আদি বহুতো ফিচাৰ্ছ দেখিব। ইয়াৰ ষ্টকৰ আপোনালোকে যদি চাই ইয়াৰ টেকনিকেল এনালাইচিছ কৰিব হ'লে চাৰ্টছখিনি এনেধৰণে দেখিব। চাৰ্টছ ইয়াত দেখিছেই আপোনালোকে, কেণ্ডেল ষ্টিক দেখিছে। তাৰ লগতে যদি চামাৰী চাই, চামাৰীত আপোনালোকে দেখিব কোম্পানী প্ৰফাইল আৰু ইয়াৰ বিভিন্ন ধৰণৰ ফিচাৰ্ছখিনি, কোম্পানীটোৰ কি কাম কৰিছে, নিউজ, ফাণ্ডামেণ্টেল এনালাইচিছ, এই গোটেইখিনি পাব আৰু ৰেভিনিউ, নেটৱৰ্ক আৰু যি কাম কৰিছে প্ৰিভিয়াছ ইয়াৰ্ছত গোটেইখিনি আপোনালোকে পাই যাব। এই এপটোৰ মিউচুৱেল ফাণ্ডত আপোনালোকে এখন লিষ্ট দেখিব আৰু ইয়াতে কালেকশ্যন কৰি থোৱা আছে, বিভিন্ন প্ৰকাৰৰ মিউচুৱেল ফাণ্ড ইয়াত দিয়া আছে আৰু কালেকশ্যনসমূহ এনেধৰণৰ আপোনালোকে দেখিছে, টেক্স ছেভাৰ ফাণ্ডছ, নিউ ফাণ্ডছ অফাৰিং, তেনেকৈ কালেকশ্যনছ আছে। আৰু এতিয়া যদি চাওঁ মিউচুৱেল ফাণ্ডৰ তেনেহ'লে এনেকৈ ধৰণৰ চাৰ্ট এখন দেখিব পাব আৰু তাৰ তলত ৰিটাৰ্ণ কেলকুলেটৰ আছে, আপুনি ট্ৰাই কৰি চাব পাৰে। আপষ্টকৰ পৰা ট্ৰেডিং নকৰাকৈও ঘৰতে বহি ইনকাম কৰিব পাৰি আৰু তাৰ বাবে আপুনি নিজৰ ফেমিলি বা ফ্ৰেণ্ডক ৰেফাৰ কৰিব লাগিব আৰু যদি তেওঁ আপোনাৰ লিংকৰ পৰা যদি ৰেজিষ্টাৰ কৰে তেনেহ'লে 200 টকা আপুনি পাব আৰু সেই 200 টকা আপুনি ট্ৰেডিং কৰিব পাৰে বা আপোনাৰ ডাইৰেক্ট বেংকৰ একাউণ্টতো সোমাই যাব। আমাৰ থাৰ্ড এপটো হৈছে 5paisa। ইয়াত আপোনালোকে ষ্টক, মিউচুৱেল ফাণ্ড,
স্মল কেছ ETF আদিৰ বাহিৰেও গ'ল্ড ইঞ্চুৰেঞ্চ আৰু লোন সকলোখিনি পাব লগতে US ষ্টকছো এভেইলেবল আছে ইয়াৰ টেকনিকেল এনালাইচিছ এনেধৰণৰ হয় ইয়াত চাৰ্টছখিনি এতিয়া ওলাব চাৰ্টত আপোনালোকে চিমিলাৰে হয় ইয়াত লাইন চাৰ্টছ আছে আৰু কেণ্ডেল ষ্টিক্স আছে আপুনি যোনটো ভাল পায় সেইটোৱে এপ্লাই কৰি ইয়াত এনালাইজ কৰিব পাৰে আৰু তাৰে লগতে ইয়াত ডিটেইলখিনি তলত লিখাই থাকিব কোম্পানীটোৱে কেনেকৈ কি পাৰফৰ্ম কৰি আছে আৰু তাৰোপৰি ইনফ'ত যদি চায় তেনেহ'লে এটা ব্ৰিফ ডেছক্ৰিপশ্যন পাব আৰু সকলোখিনি ইয়াৰ যিখিনি তথ্য থাকে কোম্পানীটোৰ কি কেনেকৈ ধৰণে কাম কৰি আছে সকলোখিনি পাব ফাইভ পেছাৰ ৰেফাৰেল বনাছ এনেধৰণৰ আপুনি যাক প্ৰথমে ৰেফাৰ কৰিব তেওঁৰ পৰা 500 টকা পাব মানে কোম্পানী প্ৰভাইড কৰিব আৰু তাৰে লগতে আপোনাৰ নেক্সট ৰেফাৰেল বনাছ 250কৈ পাই যাব আৰু ইয়াত ব্ৰকাৰেজ শ্বেয়াৰিঙো আছে কোম্পানী আপোনাৰ লগত ব্ৰকাৰেজ শ্বেয়াৰো কৰিব বন্ধুসকল টিপটো হৈছে গ্ৰ' এপটো আপোনালোকে ইউজ কৰিব ট্ৰেড আৰু ইনভেষ্ট কৰিবলৈ সেইটো বহুত ইউজাৰ ফ্ৰেণ্ডলি হয় আৰু চাৰ্জেছো কম কাটে ব্ৰকাৰেজ কম লয় আৰু বাকী তিনিওটা এপে আপোনালোকে ৰেফাৰ এনাৰৰ কাৰণে ইউজ কৰিব পাৰে যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব